এইফালে চা চিক্স পইণ্ট থ্ৰী এই ফ'ৰটো চা আমাক যদি কয় এনেকুৱা চিত্ৰ এটা দিব দেই এইটো বুজাই কাম সুধো তাৰ চিত্ৰৰ পৰা কোনটো নিৰ্ণয় কৰা এই এ যে পি টো এইফালে দিছে কিউটো দিছে ফৰ্টি চেভেন ডিগ্ৰীটো দিছে ফিফটি ডিগ্ৰী সেই যে পি কণ যে দিছে সেইকণ বুজাব লাগিব দেই এইফালে চা চিত্ৰৰ পৰা কোন কিউ কোন কিউ কিমান ডিগ্ৰী কিমান আছে কোন কিয় কিমান আছে যি যি আছে লিখি ল'বা আৰু পি আছেনে পি আছেনে ছবিটো চোৱা নাই মানে পি আছে আৰু নে চোৱা নাই বুলি নকওঁ আমি জানো ড্ৰু এইটো ডিব্ৰু চৰা নে ত্ৰিভুজৰ তিনিটা সোণৰ সমষ্টি কিমান এইটো লিখিবা সেইটো লিখিবা কি লিখিবা আমি জানো ডিব্ৰুজাৰ তিনিটা সোণৰ সমষ্টি অঁ এতিয়া তোমালোকে অকল কৰা কোন কি আৰু কি আছিলে কোন পি এনেকৈ লিখি ল'বা কোন কিউ প্লাছ কোন আৰ চব চোৱা বাবে কোন কিউ প্লাছ কোন আৰ প্লাছ কোন পিন্টি এইকেইটা কৰাৰ পাছত আমি কিমান পাওঁ কিমান পাওঁ অঁ এইফালে ইজুকালৈ কোন কিউ কিমান আছিলে কোন ইৰ টি চেভেন কোন পি আছেনে কোন হাৰ দিছিলা জানো মানে কোন পি লিখিবা বুজিলা তাৰপিছতে ওৱান এইটি এতিয়া এই দুটা চোৱা এইকেইটালৈ মন কৰা এই কোন পিটো যে এইটো আগলৈ আনা আনিবা নানিলেও একো আপৰ্টি নাই এ দুটা প্ৰথমতে আগলৈ আনিলো ফৰ্টি চেভেনে ফিফটি টুৱে কৰিম কিমান পালোঁ ওৱান এইটি টু এনেকৈ থাকিব হয় তাৰপাছত কোন পিটো অকলশি এ প্লাছ নাইনটো হ'ব এইটি বা কিমান থাকিব সেইটো নিম্ন কিমান পালে পাৰিবা নাই দে পাৰিবা এই চবিত এইফালে এটা এ এই এক্সটো যে দিছে ইয়াৰ মানটো উলিয়াব লাগিব সমাধান আমি জানো যে ত্ৰিভুজ আমি এটা এটা কথাই লিখিব লাগিব এনেকৈ ত্ৰিভুজটো এক্স যদি উলিয়াব লাগে আমি জানো যে ত্ৰিভুজৰ তিনিটা সোণৰ জোখ সদায় কিমান ডিগ্ৰী থাকে এতিয়া ইয়াত ফিফটি ডিগ্ৰী ছিক্সটি ডিগ্ৰী এই দুটা কৰিলে ওৱান এইটি ডিগি ওলাব জানো নোলায় আমি ওৱান এইটি ডিগ্ৰী পাব লাগিবইনে সেইকাৰণে আমি এতিয়াও অংকটো কৰিব লাগিব আমি জানো যে ত্ৰিভুজৰ তিনিটা সোণৰ সমষ্টি কিমান ওৱান এইটি ডিগ্ৰী এটা ফিফটি ডিগ্ৰী প্লাছ ছিক্সটি ডিগ্ৰী আৰু আমি এটা ধৰিছোঁ এইটো কি আছে তিনিটা প্লাছ কৰিবা তিনিটা প্লাছ কৰিলে আমি কিমান পাওঁ এইটি ডিগ্ৰীগ্ৰে ডিগ্ৰী প্লাছ কৰি কিমান পালোঁ প্লাছ এক্স ৱান এইটি তাৰপিছত এই এক্সটো যে এইটো অকলশৰীয়া কৰা ওৱান এইটি এইফালে প্লাছ মাইনাছ এক্স ওৱান এইটিৰ পৰা ওৱান হাণ্ড্ৰেড গ'লে কি হয় ওৱান হাণ্ড্ৰেড টেন গ'লে কিমান দিব

मानते हैं नहीं 150 डिग्री 150 डिग्री प्लस पर 60 माने प्लस पर 110 डिग्री बना तो प्लस का x का 180 डिग्री बदल गया तो x 180 डिग्री बन और खड़ो मतलब माइनस में मिली 70 डिग्री तो एकला प्लस ना है ना प्रॉब्लम